আজি ৰাতিপুৱা অলপ মই সোনকালে সাৰ পালোঁ, এই সোনকালে মানে 9টাত। তাৰপিছত ভাবিলোঁ এই যে ব্ৰেকফাষ্ট কৰিয়ে লওঁ। তাৰপিছত ব্ৰেকফাষ্ট কৰিব আহি দেখিলোঁ গোটেই চাৰিওফালে ধোৱাই ধোৱা। মই বোলো ইমান ধোৱা কিয়, মই বুজি পোৱা নাছিলোঁ ইমান ধোৱা কিয় মানে। আৰু জাষ্ট মই ব্ৰেকফাষ্ট কৰি আহিছোঁ। এই এনে কৈছোঁ দেখ, গাঞ্জা আঞ্জা নহয়, এই চলে ভতেৰে বনাই আছিল, সেইকাৰণে দেখিছে না, এই বনাই আছে সেইকাৰণে ধোৱা ধোৱা চাৰিওফালে পুৰা গাঞ্জাৰীৰ ৰুম যেন লাগিছে। আৰু ই ভাত খাই আছে, ৰুটি খোৱা নাই, ভাতৰ দৰকাৰো কিন্তু।